নমস্কাৰ সকলোকে 25 আৰু 26 জুলাই 2024 নিউজ পেপাৰ মেড সিম্পললৈ আপোনালোক সকলোকে মই স্বাগতম জনাইছো মোৰ নাম অংশুমান গগৈ আৰু আপোনালোকে যদি এই চেনেলটোলৈ নতুনকৈ আহিছে তেতিয়াহলে এতিয়াই সাবস্ক্ৰাইব কৰি ল'ব যি সকলে অলৰেডি চাই আছে যদি ভাল পাইছে আপোনালোকে লাইক এটা এতিয়াই কৰি দিব আপোনালোকৰ লাইকস আৰু কমেন্টস বিলাকে মোক উৎসাহিত কৰে আৰু আজি আপোনালোকে এই দুটা মই একেলগে দিবলগীয়া হল হেতু কাৰণে মই বহুত আপোনালোকৰ আগত ক্ষমা বিচাৰিছো কাৰণ কি এই মেইনস সময় হোৱাৰ কাৰণে মই কেদিমান ভেকেশনত অসমৰ পৰা ওলাই আহিছো কিন্তু তথাপিও যাতে আপোনালোকৰ নিউজ পেপাৰ মেড সিম্পল ৰখি নেযায় সেই কাৰণে মই ইয়াৰ পৰাই আপোনালোকক এনএমএস টো কৰি যাবলৈ মই চেষ্টা কৰিছো আৰু হেকাৰণে দুদিনৰ একেলগে মই কৰিবলগীয়া হল কাৰণ কি আহোতে যাওঁতে এইখিনি সময়ত মই কৰিব পৰা নাছিলো ভিডিওটো হেকৰলৈকে চাব হেকত আপোনালোকৰ লাকি উইনাৰ কন্টেষ্ট আছে আপোনালোকে জানেই এটা এমসিকিউ প্ৰশ্ন আপোনালোকে শুদ্ধ উত্তৰ দিলে মানে ৰিৱাৰ্ড পাব লাকি উইনাৰ হ'ব লাগিব আজি মোস্ট ইম্পৰ্টেন্ট টপিকস কিটা বহুত ইম্পৰ্টেন্ট কাৰণ কি দুদিনৰ একেলগে মিলাই পিনে এইখিনি বনোৱা হৈছে আপোনালোকে মিস কৰিবই নোৱাৰে সো বাজেট ফৰ উইমেন মই কৈছো বাজেট আহিয়ে থাকিব বুলি আপোনালোকে এনএমএছত চকু একদম পুৰা গাড়ী ৰাখিব লাগিব সোৰ্স হৈছে আসাম ট্ৰিবিউন প্ৰেসিডেন্ট আৰু গভৰ্ণৰ বহুত বেছি ইম্পৰ্টেন্ট এনেকুৱা কোনো এপিএসসি নাই যত প্ৰেসিডেন্ট আৰু গভৰ্ণৰ প্ৰিলিমছ বা মেইনছত নুহুদাকে হয়তো পাৰ কৰি যাব পাৰে দ্য হিন্দু হৈছে সোৰ্স সমগ্ৰ শিক্ষা শিক্ষাৰ ওপৰত যেতিয়া স্কিম হয় হেতু হৈ যায় 5 ষ্টাৰ Assam Tribune Anti-defection law source hoise the Hindu anti-defection law বহুত বেছি important আৰু এতিয়া ইলেকশনৰ এতিয়া বছৰ সো এইকাৰণে এই law টো বহুত বেছি important INS Brahmaputra prelims কাৰণে কিয় important কিনো হয় INS Brahmaputra Indian Expressত কিয় আহিছে Vishnupad temple source hoise Indian Express আৰু আমি 24 জুলাই 2024 ৰ লাকি উইনাৰ কন্টেষ্টৰ বিজয়ী ঘোষণা কৰো তাৰ আগতে কোৱেশ্চন টু কি আছিল where is the headquarter of India Post Payments Bank located payment banks ৰ ওপৰত আমি আলোচনা কৰিছিলো বহুত বেছি ইম্পৰ্টেন্ট আগতে খুদি গৈছে আৰু আগলৈও খুদি থাকিব ফাইনান্সিয়াল ইনক্লুজনৰ কাৰণে বহুত এটা ইম্পৰ্টেন্ট 5 ষ্টাৰ পদক্ষেপ সো আপোনালোকে যদি নাজানে তেতিয়াহলে আগৰ এনএমএস আপোনালোকে চাই ল'ব লাগিব মিস কৰিব নোৱাৰে আৰু এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে নিউ দিল্লী আৰু আমাৰ লাকি উইনাৰ হৈছে নগাঁৱৰ জ্যোতিকা শইকীয়া সো মিস শইকীয়ালে বহুত অভিনন্দন আমি যোৱাৰ আগতে আপোনালোকক এটো জনাই দিও যে যিসকলে নেক্সট ইয়াৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে 2025 যিকোনো গভৰ্ণমেণ্ট এক্সাম এবছৰৰ কাৰেন্ট এফেয়াৰ লাগে বুলি কয় এয়া আপোনালোকৰ হাতত এবছৰৰ কাৰেন্ট এফেয়াৰ আসাম আৰু এনুৱেল দুইটা এনুৱেল হয় একচুয়ালি আপোনালোকে যদি দুইটা একেলগে লয় তেতিয়াহলে এটা কম্বো অফাৰ আপোনালোকে প্ৰাইচটো কম হৈ যাব সো ফাৰ্স্ট টপিক টো হৈছে বাজেট ফৰ উইমেন what is in budget for women womenৰ কাৰণে বাজেটত কিবা আছে নে এটো এসে কাৰণে বহুত বেছি ইম্পৰ্টেন্ট GS2 women empowermentৰ কাৰণে এটো বহুত বেছি ইম্পৰ্টেন্ট কিয় নিউজত আহিছে a critical factor to make the budget gender sensitive is to ensure that all departments understand the need for gender budgeting to বহুত important term হৈ গৈছে আজিৰ তাৰিখত কাৰণ কি womenক আমি আতৰাই কোনো স্কিম আমি ভাবিবই নোৱাৰো a scheme that is not gender sensitive is likely to benefit more men than women আৰু এটো হলে কি হ'ব 50% population inclusive growth কোপৰা হ'ব 50% population যদি পিছ পৰি থাকে growth অকল যদি আধা populationৰ হয় তেনেকুৱা growth টো হলেটো নহব The annual budget exercise can seem distant and irrelevant to many. বহুতে এই যে annually যে budget টো ওলাই আৰু হেতু এটা distant আৰু irrelevant কাৰণ কি তেওঁলোক একো এফেক্ট নকৰে Millions struggle to make ends meet and the budget's impact on their lives is unclear. Budget এখন অহাৰ পিছত তেওঁলোকৰ লাইফত কিবা প্ৰভাৱ পৰিলেনে তেওঁলোকে একো গম নাপায়
সো আস্তে আস্তে কি হৈ যায় মানুহবোৰ উদাসীন হৈ যায় গভৰ্ণমেণ্টৰ প্ৰতি ঠিক আছে accountability government policies often fail at the implementation stage এই implementationতে সবত কি বেছি গড়বড় হয় প্ল্যান আৰু পলিসি বহুত এক সে বৰকাৰ এক আহি আছে কিন্তু এই ইমপ্লিমেন্টেশন কৰোতে আৰু ইমপ্লিমেন্টেশন কোনে কৰে আপোনালোকে এক্সিকিউটিভস বিউৰোক্ৰেটছ সকলে ইমপ্লিমেন্টেশন কৰে আৰু এই ইমপ্লিমেন্টেশন ষ্টেজত আহি ফেইল কৰে কিয় ফেইল কৰে এতিয়া হেতু বহুত ইম্পৰ্টেন্ট কথা আৰু আপোনালোকে এই কিয়ৰ উত্তৰটো আপোনালোকে লিখিব লাগিব এক্সামত lack of a system eta system nai to assess key performance indicators KPIs for government employees a KPIs bur private limited company ba corporate a KPIs bilakor bahut besi procholon ase in fact corporates run on KPIs corporate bilake je performance iman bhal ko parise karon ki teoloke key performance indicators teoloke understand kore আৰু কি পারফরম্যান্স ইন্ডিকেটরস তেওঁলোকে ইমপ্লিমেন্ট কৰিছে কি হয় এই কি পারফরম্যান্স ইন্ডিকেটরস কোনোবা এটা যদি কাম কৰিছে হে কামটো ভাল হৈছে নে বেয়া হৈছে জুখিব পাৰি নে নোৱাৰি আৰু এটা কথা আছে যে যদি আপুনি নজুখে তেতিয়া হলে আপুনি ইমপ্ৰুভ কৰিব নোৱাৰে যেটো বস্তু আপুনি জুখিব নোৱাৰে হেতু বস্তু আপুনি ইমপ্ৰুভ কৰিব নোৱাৰে সো হে কাৰণে যেতিয়া আমি ওয়ার্ক প্লেসত কেপিআই নাথাকে তেতিয়া ভাল কাম কৰিছে নে বেয়া কাম কৰিছে ভাল কাম কৰা মানুহবিলাকক ৰিৱাৰ্ড দিছে নে নাই দিয়া আৰু বেয়া কাম কৰা মানুহবিলাকক পানিশমেন্ট দিছে নে নাই দিয়া এইটো হৈ আছে গভৰ্ণমেণ্ট সেক্টৰত যত মানুহে বেয়া কাম কৰা মানুহে বা ভালকে কাম নকৰা মানুহবিলাকেও প্ৰমোশন পাই আছে whereas যিবিলাকে বহুত কষ্ট কৰিছে একচুয়াল সিনসিয়াৰলি হাৰ্ড ওয়ার্ক কৰিছে তেওঁলোকে কিন্তু ইনসেন্টিভ একো পোৱা নাই গ্ৰোথ একো পোৱা নাই হেতু কাৰণে বহুত মানুহ উদাসীন হৈ যায় বহুত মানুহ হতাশ হৈ যায় আৰু গ্ৰোথটো কম দেখিবলৈ পোৱা যায় পাৰ্সোনাল হক বা ইন প্ৰফেশন absence of urgency and accountability in government work কোনো ধৰণৰ urgency আৰু accountability নাথাকা এইটো এটা বহুত ইম্পৰ্টেন্ট কথা সো accountability আন্ডাৰতে এই গুটেখিনি বস্তু আহে accountability আপোনালোকে জানে এটা বহুত ইম্পৰ্টেন্ট কিৱৰ্ড হয় for answering questions key performance indicators বিলাক আমি আৰু অকমান বিতংভাৱে চাওঁ measurable to বহুত বেছি ইম্পৰ্টেন্ট attainable হ'ব লাগিব যিবোৰ ইন্ডিকেটৰস থাকিব হেখিনি attainable হ'ব লাগিব relevant হ'ব লাগিব time bound হ'ব লাগিব আৰু very specific হ'ব লাগিব in general কলে নহব যে আমি ভাল কাম কৰিব লাগিব হেতু কলে নহব কি ভাল কাম কৰিব লাগিব কেনেকে ভাল কাম কৰিব লাগিব আমি মেহনত কৰিব লাগিব কিমান আৱাৰ্স কৰিব লাগিব ঠিক আছে আৰু হে আৱাৰ্স টু attainable হয়নে relevant হয়নে না আমি 24 ঘণ্টাৰ ভিতৰত 23 ঘণ্টাই বুলে পঢ়িম এনেকুৱা এটা বস্তু এটা পারফরম্যান্স ইন্ডিকেটর হ'ব নোৱাৰে কাৰণ কোনো এটো কৰিব নোৱাৰে ঠিক আছে আৰু টাইম বাউন্ড হ'ব লাগিব বস্তুবিলাক যে আপোনালোকে এটা ইউনিট হেক কৰিম বুলি ভাবিছে সো এটো টাইম বাউন্ড হ'ব লাগে এটো নহয় যে 3 মাহ লাগি গল হেতু পঢ়োতে হুমাই গুছি গৈ আছে টাইম বাউন্ড খতম কৰিব পাৰিব লাগিব সিলেবাসটো তেতিয়াহে আপোনালোকে এক্সামৰ কাৰণে ready hoboge নহলে প্ৰিপাৰেচনে কৰি থাকিব you will never be ready ধৰিব পাৰিছেনে কথাটো you have to be ready প্ৰিপাৰেচন আমি কিয় কৰো because we have to be ready before the exam কিন্তু আপোনালোকে যদি অকল প্ৰিপাৰেচন কৰি থাকে but you are never ready তেতিয়া হলে আপুনি এক্সামত কেনেকৈ আপোনালোকে আন্ডাৰ প্ৰিপেয়াৰ্ড হৈ থাকিব ready নাথাকিব এক্সামত KPIs measure a company's success a performance indicators bilage company's success to বুজাই relative to specific targets objectives আৰু industry peers ঠিক আছে সো এটা কোম্পানী ভাল কৰিছে নে নাই কৰা এতিয়া কোনোবা এটা সাপোজ কোম্পানীয়ে জুতা বনায় সো হে কোম্পানীটোত সাপোজ টাৰ্গেট থাকিব যে এই মাহটোত আমি সাপোজ 30,000 জুতা বনালো সো এই টাৰ্গেটটো এচিভ হ'ল নে নহল আৰু যদি এচিভ কৰিছে যি সকল লিডাৰছৰ নেতৃত্বত এটো এচিভ হৈছে তেওঁলোকক
ৰিৱাৰ্ডছ দিয়া হ'ব আৰু যদি তাতকৈ কম হয় তেতিয়াহ'লে এটা এনালাইসিস কৰা হ'ব যে কিয় কম হ'ল কি তেওঁলোকে প্ৰবলেম ফেস কৰিলে ঠিক আছে সো এনেকে কৰিলে তেতিয়া এই সাকসেসটো যেটা জুখিব তেতিয়া সাকসেসটো আপোনালোকে এনশিওৰ কৰিব পাৰিব unlike financial targets in the private sector government KPI should measure tangible changes on the ground এটা গভর্নমেন্টে তো প্রোডাকশন তো নকৰে তেনেকে গভর্নমেন্টে প্রোডাকশন নকৰে সো প্রোডাকশনত তো ধৰিলক 30000 জোতা আপুনি ক'ব পাৰিলে কিন্তু গভর্নমেন্টৰ ক্ষেত্ৰত কেনেকে হ'ব tangible changes on the ground দেখি পাব লাগিব যে সাপোজ ঘৰ কেটামান বনোৱা কথা আছে স্কিম আছে সো ঘৰ কিমান % কমপ্লিট হ'ল হেতু জুখিব পাৰিব নহয় সো তেনেকে গভর্নমেন্ট সেক্টৰত এই KPI টো আনিব লাগে বুলি এটা থট আছে বেনিফিটস কি হয় KPI ইউজ কৰা গ্ৰেটাৰ একাউন্টেবিলিটি থাকে কাম হৈছে নাই হোৱা কিমান হৈছে ইনক্ৰিজ ফোকাস থাকে ইমপ্ৰুভ ৰেলেভেন্সি ওয়েস্ট ৰিডিউস হৈ যায় দেখিব পৰা যায় যে কাম হৈছে হায়াৰ ৰিটাৰ্নস better performance faster growth better decisions clarity এই কিটা ইমান কিটা বেনিফিটস আছে KPI ইউজ কৰাৰ আপোনালোকে চাওক আৰু এটো অকমান আপোনালোকে ধ্যান দিয়ক এইখিনি আপোনালোকে লিখিব পাৰিলে বহুত বেছি ভাল হ'ব target stakeholders should see an improvement in their economic status and be empowered to make their own decisions etia ji hokol stakeholders ok target kora hoise তেওঁলোকৰ improvement দেখিছে নে নাই দেখা তেওঁলোকে economic growth hoise ne nai hua ei black hoise key performance indicators eta scheme jodi entrepreneurs bilakok পইচা দিব বিচাৰিছে সে women entrepreneurs bilakok পইচা দিব পাৰিছে সো কিমান গৰাকী মহিলাক দিব পাৰিলে পইচাটো আৰু কিমান গৰাকীয়ে হেতু ইউজ কৰি তেওঁলোকৰ আৰ্থিক অৱস্থা ভাললৈ আনিব পাৰিলে ইকোনমিক ষ্টেটাসটো ইমপ্ৰুভ কৰিব পাৰিলে এই গুটিবু একচুয়ালি মেজাৰ কৰিব পৰা যায় আৰু এইবু কিন্তু গভৰ্নমেন্ট সেক্টৰত এই পাৰফৰম্যান্স ইন্ডিকেটৰ্স বু একেবাৰে সোৱা নহয় সো স্কিম আহি থাকে স্কিম গৈ থাকে কিন্তু ৰিজাল্টস আমি পোৱা না যায় Process focused KPIs are crucial for monitoring and measuring operational performance across government sectors, which is currently lacking. So process focused KPI hobo laibo process to jikita steps ase hey steps kita jodi bhalke kora hoy ar hey steps kita kiman bhalke korile suppose let us take example bhat banaise sab bhat banaote saul apnaloge kiman bhalke dhuise hetu measure koribo pari to jukhot চাউলটো পানী দিছে নে নাই জুখত পানী দিছে নাই হেতু মেজাৰ কৰিব পাৰি নহয় জানো আৰু কেটা হুইসেলত মাৰিলে সো হিকটা মেজাৰ কৰিব পাৰি এই স্টেপস কিটা যদি আমি ভালকে মেজাৰ কৰো আৰু এইকিটা যদি ঠিক থাকে তেতিয়া ৰিজাল্টটো ঠিক হ'বই সো আপোনালোকৰ ক্ষেত্ৰত কি হয় আনসাৰ ৰাইটিং আপোনালোকে যদি ভালকে কৰে কেটা আনসাৰ লিখিছে ডেইলি MCQ কেটা কৰিছে ডেইলি এইকিটা যদি মেজাৰ কৰে নিউজপেপাৰ NMS আপুনি কৰিছে না ডেইলি এইকিটা যদি মেজাৰ কৰে আপোনালোকে তেতিয়া গম পাব যে আপোনালোকৰ ৰিজাল্ট হ'ব এই বছৰ সো গভৰ্নমেন্টে কৰক নকৰক হেতু পিছৰ কথা KPI টো আপোনালোকৰ প্ৰিপাৰেচনত আনিব লাগিব হেতু প্ৰথম কথা সো আমি অকল পঢ়িলে নহব এই পঢ়াৰ যেটো প্ৰসেস এই প্ৰসেসটো আমি যেতিয়া নতুন আইডিয়াজ গম পাম হে আইডিয়াজ বো ইমপ্লিমেন্ট কৰিব পাৰিব লাগিব আৰু যিবোৰ মানুহে আইডিয়াজ ইমপ্লিমেন্ট কৰিব পাৰে হেবু মানুহে গ্ৰোথ আনিব পাৰে ঠিক আছে আৰু যি সকলে আইডিয়াজ বোৰ ওয়াহ ভাল আইডিয়া বুলি ভাবি থৈ দিয়ে নিজৰ লাইফত ইমপ্লিমেন্ট নকৰে তেতিয়াহলে পঢ়াশুনা কৰা আৰু নকৰাৰ মাজত একো ডিফাৰেন্স নাই Current state of government accountability. Employees often lack performance metrics and accountability. Performance bhal korise na nai kora jukhi bole eku upay nai. Files move from desk to desk without visible change. The need for robust KPI software and reporting tools in government. So amar ei je schemes bu implement bhalke nohoy tar eta bahut bhal eta step hobo
যদি আমি KPI আমি আনিব পাৰো কর্পোরেট সাকসেসফুল হৈছে KPI দি তো গভর্নমেন্ট সেক্টর কিয় সাকসেসফুল নহব আপনার পার্সোনাল ফিল্ড আপনার সিভিল সার্ভিস প্রিপারেশন তো আপনার হেতুয়ে আপনার এডমিনিস্ট্রেশন হেতুয়ে আপনার গভর্নমেন্ট রাইট নাও আপনি নিজে নিজৰ এডমিনিস্ট্রেশন চলাই আছে সো তাত আপনি দিনটোত কাম কৰিছে নে নাই কৰা কিমান কাম কৰিছে কালিতকো আজি নে কালিতকো কম হল নে বেছি হল হেখিনি আপনি যদি KPI কৰি লয় তেতিয়া আপোনালোকে হেখিনি মেজার কৰিব পাৰিব কেস স্টাডি মেঘালয় কনৰাড সাংমা চিফ মিনিষ্টাৰ কি কৈছে কর্পোরেট লাইক একাউন্টেবিলিটি আহিব লাগে গভর্নমেন্টত অফিসার্স at high level work diligently due to loan requirements for international agencies need for direct monitoring systems for project timelines and cost so a high level officer jiblake international agency para loan or karone kam kore teoloke to timeline and project cost ebu bhalke dibo paribo lagibo aru he karone direct monitoring system anibo lagibo boli koise budget allocation for women recent budget allocated rupees 3 lakh crore for women related schemes 3 lakh crore monot thakibone aru monot rakhatu eto bahut important eto eta key fact hoy gol bahut important note kori lobo nohale pahori jabo specific schemes কি আছে working women's hostels to support women entering the workforce এটা women বিলাকে যেতিয়া কাম কৰিবলৈ আহে আৰু মেবি চহৰলৈ আহিলে বা টাউনলৈ আহিলে তাত তেওঁলোকৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ফেসিলিটি নাই যত মানে তেওঁলোকে থাকিব পাৰিব এফৰ্ডেবল প্ৰাইচত আৰু সিকিউৰড উইথ আৰু হেতু কাৰণে working women's hostels বহুত বেছি ইম্পৰ্টেন্ট ইনফ্ৰাষ্ট্ৰাকচাৰ হয় আৰু তাত তেওঁলোকে সিকিউৰিটি পাব আৰু এটা সেফ এনভায়ৰনমেন্ট পাব আৰু লো কষ্টত তেওঁলোকে পালে হেতু সুবিধা পাব crisis a crisis to बहुत important to help women single mothers to balance work and child care a child care to primarily women attribute kora hoy যেটো actually কৰিব নালাগে আৰু যদি কৰিছে তেতিয়াহলে crisis কিয় নাই women যদি child care কৰিব লাগে আৰু কামো কৰিব যাব লাগে তেতিয়া কামত যদি ক্ৰাইসিস থাকে তেতিয়া হলে তেওঁলোকে দুইটাই কৰিব পাৰিব সো এটো আমাৰ এটা সুস্থ সবল সমাজ বনাবলৈ বহুত বেছি ইম্পৰ্টেন্ট কাৰণ কি আমি বেবিজ বিলাক যেতিয়া তেওঁলোকৰ গ্ৰোথৰ সময় হয় আৰু এই 2 ইয়াৰ্ছৰ লৈকে বেবিজ বিলাকৰ সবতকে বেছি গ্ৰোথৰ সময় হয় তেওঁলোকক এই সময়ত বহুত স্পেশাল অ্যাটেনশন দিব লাগে এই সময়ত যদি ওয়ার্কিং মাদার্স হয় তেওঁলোকে হে অ্যাটেনশন দিব নোৱাৰে তেতিয়াহলে আমি কেনেকুৱা এখন সমাজ আমি produce কৰিবলৈ গৈ আছো সো হেতু এই ক্ৰাইসিস বুৰ যদি আমি বনাই দিও তেতিয়া এটো সলভ হৈ যাব আৰু আমাৰ ফিউচাৰ জেনাৰেশন টু সিকিউৰড হৈ যাব আৰু উইমেন এম্পাওয়ারমেন্টৰ কাৰণেও বহুত ইম্পৰ্টেন্ট কাৰণ কি বহুত মহিলাই আপোনালোকে হয়তো আপোনালোকৰ প্যাৰেন্টসকো হয়তো দেখিছে বা ওচৰ পাজৰে আপোনালোকৰ ফ্যামিলিত হয়তো দেখিছে যে উইমেন সকলে চিলড্ৰেন হৈ যোৱা পিছত তেওঁলোকে চাকৰি এৰিব লগিয়া হৈ যায় কাৰণ কি এই চাকৰিটোৱে তেওঁলোকক সাপোৰ্ট নকৰে এনেকুৱা ক্ৰাইসিস ধৰণৰ ফেসিলিটিজ দিব নোৱাৰে সো হে কাৰণে তেওঁলোকে নিজৰ চিলড্ৰেনৰ খাতিৰত চাকৰি এৰি দিছে এনেকুৱা আপোনালোকৰ ঘৰত বা ওচৰ চুবুৰীয়াত বা আপোনাৰ ৰিলেশনত কোনোবা আছে নেকি আপোনালোকে কমেন্ট কৰি জনাব যে এটো ভাল হৈছে নে বেয়া হৈছে আপোনালোকে কি ভাবে ক্ৰাইসিস দৰকাৰ হ'ব নে এনেকৈ ঠিক আছে সব ঠিকই আছে চোন এবোৰ দৰকাৰ নাই আপোনালোকে মোক কমেন্ট কৰি জনাব Women centric schemes Mahila Samman Certificate a saving scheme for women and girls বহুত important scheme tour নাম Mahila Samman Certificate saving scheme হয় Mahila Udyam Nidhi scheme Udyam Nidhi scheme loans for women entrepreneurs to start businesses so women এগৰাকী যদি আগবাঢ়ি আহে যে এটা বিজনেস স্টাৰ্ট কৰিম বুলি তেওঁ ঘৰৰ পৰা আৰ্থিক সহায় নাপালেও কথা নাই এই গভৰ্নমেন্টে সাপোৰ্ট কৰি আছে খালি উইমেন বিলাকে তো নাজানিলে তো নহব দে মাস্ট বি অ্যাৱেৰ আৰু কোনে গম পাব যি এডুকেটেড হয় যি পঢ়িব লিখিব পাৰে
আৰু যি এৱেৰ হয় অকল এডুকেশ্যনে ইনাফ নহয় এৱেৰ হ'ব লাগিব সাহস থাকিব লাগিব তেতিয়া লোন চৰকাৰৰ পৰা দি আছে বহুত কম ৰেটত বা সাবসিডি বা আপোনাৰ ফ্ৰীকে দিয়া হৈছে এইখিনি আপোনালোকে জানিব লাগিব মহিলা সমান সেভিং সাৰ্টিফিকেট Mahila Samman Savings Certificate was launched to commemorate Azadi Ka Amrit Mahotsav. Any woman, girl, child can open MSSA account 1000 rupees or pra 2 lakh holoke. ঠিক আছে এইখিনি ইম্পৰ্টেন্ট বস্তু হল মহিলা উদ্যম নিধি স্কিমটো চাও Bank of India offer কৰিব financial help to women entrepreneurs under Mahila Udyam Nidhi MUN scheme Moon scheme, a women borrower can avail loan quantity of rupees 10 lakhs, 10 lakh porjonto pabo, to set their new business in small scale industries sector. So, information is power. Itia mohila agarakie ei bostu tu jitelage gom napaye titialage teo bhabi thakibo je moi eta business korim jodiu paisa ko papam পইচা কোপা পামটো এটা ডাঙৰ বস্তু হয় এই স্কিমটো বিষয়ে তেওঁক জনাই দিয়ক আৰু তেওঁ আপোনাক গোটেই জীৱনটো আপোনাক ধন্যবাদ দি থাকিব আপোনাৰ ইন্টেলিজেন্সটো কাবাৰ কামতটো আহিলে আপুনি সিভিল সাৰ্ভিস কৰিব তাৰ পিছত এটোৱে আপোনাক কাম থাকিব সো কামটো এতিয়া আপোনাক আৰম্ভ কৰি নিদিবলে এটা মাইক্ৰো লেভেলত আপোনাক কোনে বাধা দি ৰাখিছে ইনফৰমেশন শেয়াৰিং টুৱে হৈছে এজন বিউৰোক্ৰেটৰ কাম awareness spread কৰাটোৱে এজন বিউৰোক্ৰেটৰ কাম এই পলিসি মহিলা উদ্যম নিধি স্কিমটো আপোনালোকে ইমপ্লিমেন্ট কৰিব লাগিব সো আমি এই এনএমএস এতিয়া চৰ্চা কৰি আছো আমি ইমান কিজন মানুহ আমি চৰ্চা কৰি আছো আমি এটো যদি এৱেৰ কৰো women entrepreneur যদি কোনবা আমাৰ ওচৰত আছে আমি যদি তেওঁক এই আইডিয়াটো দিও তেওঁ গুটেই জীৱনটো উদ্ধাৰ হৈ নাযাবনে হেকাৰণে ভূপেন হাজৰিকাই কৈ থৈ যোৱা নাই জানো দুৰ্বল মানুহে যদি জীৱনৰ কোবাল নদী পাৰ হয় তোমাৰে হাহত তুমি হেৰুৱাবানো কি সো এই গান বিলাকত আমাৰ ইম্পৰ্টেন্ট হয় কিয় কাৰণ আমি এখিনি আমি এছে লিখিব পাৰো মানে সো এছে আমাক অফিচাৰ্স বনাব সো এনেকুৱা ভাল ভাল যিবিলাক কোটস আছে যিবিলাকে লাইফ আমাৰ চেঞ্জ কৰি দিছে এই কোটস বিলাক এই সংস বিলাক আপোনালোকে এক্সামত কাৰণে আপোনালোকে ৰেডি কৰিব লাগিব আৰু next aru agbahumi mahila shakti scheme focus on nutrition health employment skill development in rural areas health and employment apnalage dekhiye thake skill development apnalage dekhiye thake rural areas aru nutrition to add kori dio yat nutrition mahila shakti scheme mahila karone health employment skill development aru nutrition লাখপতি ডিডি স্কিম আমাৰ অসমত এনেকুৱা এটা স্কিম আছে নে লাখপতি বাইদেউ স্কিম আছে নেকি আছে যদি ইয়েস কব যদি জানে আৰু নাজানে যদি একো প্ৰবলেম নাই আজি গম পালে encourages women to join self help groups and provides interest free loans হে যে মই ফ্ৰী বুলি কৈছিলো interest free কেতিয়াবা ইন্টাৰেষ্টটো কমাই দিয়ে সাবসিডি দি কেতিয়াবা ফ্ৰী কে কৰি দিয়ে to support economic independence women হকলে সমাজত এনে কলে নহবটো মানুহৰ মতা মানুহৰ সমান বুলি মাইকি মানুহ মতা মানুহ সমান বুলি তেওঁ আৰ্নিং সমান কৰিছে নে নাই কৰা সো ইকোনমিক্যালি সমান নহলে অকল ভোটত সমান হলে এটোটো পলিটিক্যালি সমান হৈ গল সোশ্যালি সমানটো পাব জানো সোসাইটিত সন্মানটো দিব জানো সোসাইটিত সন্মানটো কিতিয়া দিব যেতিয়া ইকোনমিক্যালিও তেওঁ মতা মানুহৰ লগত সমানে থিয় দিব পাৰে সো এই গুটেই কিটা ইকোনমি সোসাইটি আৰু পলিটি এইকিটা এটা গ্ৰেট ট্ৰায়াঙ্গল হয় ঠিক আছে সো এইকিটা গুটেই কিটাতে সমানে উইমেনে সমান অধিকাৰ পাব লাগিব মেনৰ লগত Mahila Shakti Kendra ki hai the convergence of all government initiatives to empower rural women skill development
এমপ্লয়মেণ্ট স্কিলৰ পৰা জবছ আহে ডিজিটেল লিটাৰেচি আমি পঢ়িছিলোঁ ডিজিটেল লিটাৰেচিৰ ওপৰত আৰু হেল্থ আৰু নিউট্ৰিশ্যনটো বহুত বেছি ইম্পৰ্টেণ্ট কাৰণ কি আমাৰ ফিউচাৰ জেনেৰেশ্যনক প্ৰডিউচ কৰিব কোনে উইমেনে মেনে নকৰে উইমেনে কৰিব আৰু আমাৰ ফিউচাৰ জেনেৰেশ্যনটো যদি হেল্ডি হয় হ'ব লাগে তেতিয়াহ'লে উইমেন সকল এম্পাৱাৰ্ড হ'ব লাগিব উইমেন সকলে নিউট্ৰিশ্যনৰ আইডিয়া থাকিব লাগিব উইমেন সকলে নিজৰ হেল্থৰ কাৰণে চিন্তা কৰিবলৈ পাৰিব লাগিব আৰু গভৰ্ণমেণ্টৰ ফালৰ পৰাটো হেল্প লাগিবই ফ্যামিলি ফালৰ পৰাও হেল্প লাগিব ঠিক আছে উইমেনক আমি যদি আগুৱাই লৈ যাব আছে আৰু উইমেনক আগুৱাই লৈ নগলে আমাৰ ফিউচাৰটো অন্ধকাৰ হ'ব কাৰণ কি উইমেনে প্ৰডিউচ কৰিব আমাৰ ফিউচাৰ জেনেৰেশ্যনটো সো লাখপতি দিদি স্কিম স্কিল ট্ৰেইনিং প্ৰগ্ৰাম ফৰ উইমেন challenges in implementation কি হৈ আছে schemes do not reach northeastern states আহিয়ে নাপায় হি northeastern state ইমান দূৰ যে lack of monitoring and tracking of schemes monitoring আহি পালেও জানিবা monitoring আৰু tracking কৰা নহয় so leakage হৈ যায় কিহৰ leakage হৈ যায় পইচাৰ leakage হৈ যায় কাবাৰ পকেটত সোমাই যায় need for Ministry of Development of Northeastern region to play an active role donor ministry active role play কৰিব লাগিবই কাৰণ কি নামটো হৈছে ডেভেলপমেন্ট অফ নৰ্থ ইষ্টাৰ্ণ ৰিজন আৰু হুই থাকিলে কেনেকৈ হ'ব এক্টিভ হৈ থাকিব লাগিব access to schemes কোনে পায় women's hesitation to approach government offices women বিলাকে hesitate কৰাটো কিয় hesitate কৰে কাৰণ কি সৰুৰে পৰাই তেওঁলোকক ভিতৰত সোমাই থয় বাহিৰলৈ নাযাবি এটো নকৰিবি এটো নাপায় হিটো নাপায় হেতু কোৰ্টে মানুহ উইমেন বিলাকক একদম দবাই দিয়া হৈছে অপ্ৰেছ কৰি দিয়া হৈছে তেওঁলোকৰ মাতটো নুলুৱাই হৈ গৈছেগে সো সেই কাৰণে গভৰ্ণমেণ্ট অফিচত এপ্ৰোচ কৰিব নোৱাৰে এতিয়া কলে কি হ'ব যে উইমেন আৰু মেন সমান এপ্ৰোচ কৰক কিন্তু আপোনাক যদি সৰুৰে পৰা আপোনাক যদি তেনেকৈ আপুনি ভাবক হাতী এটা বানি থৈ দিছে ঠিক আছে হাতী এটা বানি থৈ দিছে তাৰপা কৈছে ই কিয় ওলাই নাযায় সো তাক সৰুৰে পৰা বানি থৈ দিছে হিকলি দি পিনে সেইকাৰণে তাক ৰছী দি ডাঙৰ হলে বানি থলেও হি ওলাই নাযায় তো তেনেকুৱা হৈছে কথাটো ইম্পৰ্টেন্স অফ গ্ৰুপ পাৰ্টিসিপেশন এণ্ড কনফিডেন্স বিল্ডিং গ্ৰুপ পাৰ্টিসিপেশন to বহুত বেছি ইম্পৰ্টেন্ট আৰু কনফিডেন্স বিল্ডিং to বহুত বেছি ইম্পৰ্টেন্ট need for gender sensitive budgeting in all departments gender budgeting ensures equitable resource allocation men women দুইজনকে সমানে resource bur bhag kori diatu bahut besi important health sector allocation sensitive to women health needs ensuring budget benefits to both men and women equally way forward ki hoy dia budget must translate into real tangible benefits real tangible benefits boli koise paper patro hole no hobo asol dekhibo pora subo pora benefits hobo lagibo implementing KPIs aru monitoring systems are crucial KPIs ami implement koribo lagibo monitoring systems anibo lagibo so ekita bahut important keyword paise apnaloke empowering women through accessible schemes is essential for inclusive growth enuka scheme aniye ki lab jitu government jitu mohila bilage gomei na pae teolokor namot schemes ase boli মনে স্কিম তো আনি ৰাখি থৈ দিলে হেতু কি লাভ হ'ব সো স্কিম বুৰ হেপুৰে ভাল যিবু স্কিম মানুহে গম পায় যেটো স্কিমৰ বিষয়ে গমেই নাপায় তাৰ পইচা আহিলে আৰু পইচাটো গুছিও গল আৰু যি বেনিফিচিয়াৰি হয় এই ক্ষেত্ৰত উইমেন গমেই নাপালে সো হেতু কাৰণে উইমেন জগৰীয়া নেকি আমি সব জগৰীয়া হয় গভৰ্ণমেণ্ট ইনক্লুডেড সো আমি এই বস্তুখিনি অকল জগৰীয়া হয় ভাল নহয় বেয়া বুলি ক'লে নহব আমি বিউৰোক্ৰেটছ হয় সো আমি এইবোৰ থিংক কৰিব লাগিব যে আমি এইবোৰ কেনেকৈ ইমপ্ৰুভ কৰিব পাৰো আমি অকল ক্ৰিটিসাইজ কৰিলে নহব আমি ইমপ্ৰুভমেন্ট আমি ৱে ফৰৱাৰ্ড দিব পাৰিব লাগিব
কি হয় way forward বোৰ এয়া implementing KPIs এনেকুৱা বিলাক ঠিক আছে next important topic হৈছে president আৰু governor is immunity for the president and governors absolute GS to Indian politics কাৰণে বহুত বেছি important source হৈছে the Hindu এনেকি এটা ঘটনাৰ পৰা যেটো আহিছে হেই তাৰ পৰা আপোনালোকৰ মেইন কোৰ টপিকটো সোধা যায় যেটো সিলেবাসত আছে কারেন্ট অ্যাফেয়ার টু আমাক দেখায় যে সিলেবাসৰ কোনটো টপিক আপোনাৰ কাৰণে ইম্পৰ্টেন্ট হৈ গৈছে Why in news? The question came up in a petition filed by a contractual woman employee with the Raj Bhavan who has accused West Bengal Governor C.V. Anand Bose of sexual harassment aru molestation. Accused korise sexual harassment or molestation or hetu karne e topic to important hoi goise aru e news to bikhoy nuhudhe issue to bikhoy hudibo. The President of India is the head of state and the first citizen of India. First citizen of India hoy aru head of state mane ki hoy ei je amar India khon amar state hoy aru state ki hoy state hobo hole apnala bujibo lagibo individual okol thakibo nware family kori thake family eta akol thakibo nware village কৰি থাকে ভিলেজ অকল থাকিব নোৱাৰে ষ্টেট কৰি থাকে ঠিক আছে সো আমাৰ ষ্টেট খন হৈছে ইন্ডিয়া আৰু আপোনালোকে যদি গভৰ্নমেন্ট সেক্টৰত গৈ আছে তাৰমানে আপুনি ষ্টেটৰ কাৰণে কাম কৰি আছে প্ৰাইভেট ইন্ডিভিজুৱেলৰ কাৰণে কাম কৰিলে আপোনালোকৰ হ'ব ৰিলায়েন্সৰ কাৰণে কাম কৰিলে প্ৰাইভেটৰ কাৰণে কাম কৰা হ'ল এজন ইন্ডিভিজুৱেলৰ কাৰণে কাম কৰিছে বা কেটামান ইন্ডিভিজুৱেলৰ কাৰণে কাম কৰিছে এতিয়া আপুনি গভৰ্নমেন্টত গৈছে মানে আপুনি গোটেই টোটাল ষ্টেটৰ কাৰণে কাম কৰিছে So head of state kun hoy President of India our first citizen hoy Article 52 of the Constitution states that there shall be a President of India 52 50 পৰা 2 যুগ কৰিলে তেতিয়া প্ৰেসিডেন্ট অক পালে এনেকে আপুনি মন ৰাখিব পাৰে যা মো বা এটা যেতিয়া জুতা দলিয়াব তেতিয়া কোন ওলাই আহিব তাৰ প্ৰেসিডেন্ট ওলাই আহিব সো মো বা মানে 5 টো হৈছে হাইভ আৰু 2 হৈছে শু So mo bahot apni juta doliya dile president so president e ki korise mo bahot juta doliyaise kon ki first citizen hoy paribo eneke apnaloge monot rakhibo paribo qualification ki hoy citizen of India hobo lagibo 35 years old hobo lagibo minimum president hobo hole meet the qualifications to be a member of the Lok Sabha member hobole qualified hobo lagibo not to hold any office of profit eku office of profit hold kobo na lagibo election or oath elected indirectly by the people of India so apnalok president pura clear ho jabo ji oath was administered by the CJI and in his absence ki hobo senior most judge of the SC so बहुत के important points bu apnalok agbohai disu apnake miss koribo nware term and resignation 5 years jane hokolwe resignation to kak vice president ok resignation di jaboge pare eligible for re-election for any number of times etia important proshno eta khudhu moi apnake uttor diboi lagibo আৰু এইটো প্ৰশ্ন উত্তৰ দিব নোৱাৰিলে আপোনালোকে কেনেকৈ আপোনালোকে সিভিল সাৰ্ভিসৰ প্ৰিপাৰেচন আপোনালোকে কৰিব US or যে প্ৰেসিডেন্ট হয় কেবাৰ হাউ মেনি টাইমস ইলেক্ট হ'ব পাৰে ৰি-ইলেকশন কেবাৰ হ'ব পাৰে এটো আপোনালোকে কমেন্ট কৰি জনাব ঠিক আছে এইবিলাক বহুত ইম্পৰ্টেন্ট প্ৰশ্ন আপোনালোক মই সুধি যাম আপোনালোকে যদি জানে ডাইৰেক্ট কমেন্ট কৰক না জানে যদি ইন্টাৰনেটত চাই গুগল কৰি আপোনালোকে কমেন্ট কৰক ঠিক আছে কমেন্ট কৰাটো বহুত বেছি ইম্পৰ্টেন্ট কাৰণ এক্টিভিটি oriented learning সবতকে বেস্ট লার্নিং হয় বুলি রিসার্চার্স বিলাকে কৈছে সাইন্টিস্ট বিলাকে কৈছে নহলে প্যাসিভ লার্নিং হ'ব আপুনি মই কৈ আছো আপোনালোকে শুনি আছে ইটস এ প্যাসিভ লার্নিং ঠিক আছে উপায় নাই হেতু কৰিব লগা হয় কিন্তু এক্টিভ লার্নিং সবতকে ইম্পৰ্টেন্ট হয় যদি লং টার্ম মেমৰিত আপুনি ৰাখিব বিচাৰিছে যদি পাহৰি যাব বিচাৰিছে নালাগে কমেন্ট কৰিবলে whole office beyond his term until his successor assumes charge to prevent interregnum মানে
উইদাউট এ যেতিয়া গভৰ্ণমেণ্ট টু চেঞ্জ হ'ল বা প্ৰেসিডেন্ট চেঞ্জ হ'ল মাজত কোনো প্ৰেসিডেন্ট নাই 2-3 মাহ বা এবছৰ 2 বছৰ এটো হলে বেয়া হৈ যাব এই কাৰণে যেতিয়ালৈকে নেক্সট প্ৰেসিডেন্ট নাহে তেতিয়ালৈকে তেওঁ কাৰ্যকাল থাকিব ঠিক আছে সো এটো হৈছে হোল অফিস বিয়ন্ড হিজ টার্ম impeachment কিয় হ'ব পাৰে violation of the constitution এটো এটা বহুত ইম্পৰ্টেন্ট 5 star আপোনালোকে মনত ৰাখিবই লাগিব প্ৰেসিডেন্টক ইমপিচ কিয় কৰা হ'ব violation of the constitution যদি হয় তেতিয়াহলে ইমপিচ কৰা হ'ব can be initiated by either house এটা যিমান আপোনালোকক দিলু এই এটা ওপৰত আপোনালোকৰ প্ৰশ্ন আহিছে PYQ সো বহুত বেছি ইম্পৰ্টেন্ট Charges should be signed by 1/4 members of the house and a 14 days notice should be given. So 1/4 আৰু 14 মন ৰাখিবলৈ ইজি হৈ গল নহয় জানো 1/4 আৰু 14 মন ৰাখিবলৈ ইজি হৈ গল এবাৰ কমেন্ট কৰি লিখি দিলে মনত থাকি যাব আপোনালোকে দেখিলেও মনত ৰাখে আৰু কমেন্ট কৰিলে আৰু বেছি মনত থাকিব Resolutions shall be passed by both the house by majority of 2/3 of the total membership of that house বহুত সাংঘাতিক আৰু এটো হ'ব 5 star নহয় প্লাস 2টা star এড কৰি দিওক 7 star point হয় resolution shall be passed by both the house by a majority of 2/3 of the total membership of that house total membership এনেকুৱা নহয় present and voting present and voting or 2/3 নহয় total membership or 2/3 তাৰ মানে কবলে গলে kind of impossible হয় প্ৰেসিডেন্টক ইমপিচ কৰি আতৰাই দিয়াৰ কাৰণ কি 2/3 majority support লাগিব 2/3 majority সাংঘাতিক হয় এখন সৰকাৰ বনিবলে হাফ হলে হৈ যায় ঠিক আছে 2/3 majority সৰকাৰখন গিৰাবলৈ হাফ present and voting হলে হৈ যাব কিন্তু প্ৰেসিডেন্টক আপনি গুছাব হলে 2/3 total membership of that house হ'ব আৰু তাকো ৰাজ্যসভা লোকসভা দুইটাৰে লাগিব The president and governor has the right to appear and be represented at such an investigation তেওঁ হে ইনভেষ্টিগেশ্যনত appear হ'বলে তেওঁৰ অধিকাৰ আছে তেওঁৰ ইনভেষ্টিগেশ্যন appear নোহোৱাকৈ তেওঁ গুছাই দিব পৰা নাযাব quasi judicial procedure in the parliament এই যেটো প্ৰেসিডেন্টক ইমপিচ কৰা procedure হেড হয়তো quasi judicial judiciary নিচিনাই কাম কৰিব পাৰ্লিমেন্টে nominated members of both Rajya Sabha and Lok Sabha house participate বহুত important points এটা ওপৰত এটা important points nominated members of both Lok Sabha and Rajya Sabha house participate though they do not participate in his election 5 star point ইয়াৰ ওপৰতো প্ৰশ্ন আহি গৈছে already nominated members Lok Sabha Rajya Sabha participate কৰিব পাৰে কিন্তু তেওঁলোকে ইলেকশনত পাৰ্টিসিপেট কৰিব নোৱাৰে নমিনেটেড সকলে কেনেকুৱা আচৰিত ইম্পৰ্টেন্ট হয় মনত ৰাখিব nominated members elected members of the legislative assemblies of states of the UT and Delhi do not participate though they participate in the election to another important 5 star point হৈ গল যিসকল elected members হয় legislative assemblies UT আৰু Delhi তেওঁলোকে participate কৰিব নোৱাৰে তেওঁলোকে কিন্তু ইলেকশনত participate কৰিব পাৰে কিন্তু যেটো ইমপিচমেন্টত নোৱাৰে এফালে আকৌ ইলেকশনত নোৱাৰে কিন্তু ইমপিচমেন্টত পাৰে বহুত ইম্পৰ্টেন্ট আপোনালোকে নোট কৰি ল'ব Governor কথা এটা governor is appointed by the president article 153 there shall be a governor for each state 153 there shall be a governor for each state ifale asile 52 ঠিক আছে আৰু ifale হৈছে 153 A single person can be appointed as governor for 2 or more states. A2 statement ot ahi goise PYQ. A2 ahi goise. Everything has been asked. Aru ako hudibo. Ekikitai hudibo aru ki hudibo. Thik ase.
independent constitutional office not under the control or of subordinate nor an employment under central government. So independent তেওঁৰ অফিসটো হয় constitutional office কাৰো subordinate office নহয় আৰু এটো কিয় কৰিছে ন ফেডাৰেলিজমৰ কাৰণে যাতে states বিলাকে division of powers enjoy কৰে তেওঁলোকে autonomy enjoy কৰে central governmentor কোনো হস্তক্ষেপ মানে ইন্টারফারেন্স যাতে নহয় হেতু কাৰণে কিন্তু ইমার্জেন্সি সময়ত এটো এই বস্তুটো ইন্ডিপেন্ডেন্ট হৈ না থাকে হেতু এটা বেলেগ ম্যাটার হয় প্রেসিডেন্টস রুলৰ ক্ষেত্ৰত হেতু নাখাটিব নরমাল অৱস্থাৰ কথা ইয়াত কোৱা হৈছে হি ইজ neither elected directly by the people nor indirectly elected by a specially constituted electoral college এটো ওপৰটো প্ৰশ্ন আহিছে সো গভৰ্ণৰ টু কোনো এটা ফালৰ পৰাও ইলেক্টেড মানুহ নহয় oath আৰু qualification citizen of India হ'ব লাগিব 35 years of age হ'ব লাগিব মানে প্ৰেসিডেন্ট হ'ব পাৰিলে গভৰ্ণৰ হ'ব পাৰিব গভৰ্ণৰ হ'ব পাৰিলে প্ৰেসিডেন্ট হ'ব পাৰিব oath was administered by chief justice of state high court and in his absence senior most judge of that high court available 5 years term subject to pleasure of the president it is very important 5-year terms aru pleasure of the president mane ki president e nakhush hoy gol tetia hole teo gusai dibo paribo pleasure of the president kintu not justifiable so no security of tenure no fixed term of office so কোনো সিকিউৰিটি অফ টেনিয়ৰ নাই আৰু ফিক্সড টাৰ্ম অফ অফিস নাই আমাৰ গভৰ্ণৰ এনেটো 5 ইয়াৰ্স হয় কিন্তু 5 ইয়াৰ্স আগতো মন গলে তেওঁ গুছাই দিব পাৰিব প্ৰেসিডেন্টে ৰেজিগনেশ্যন যদি দিব বিচাৰে তেওঁ প্ৰেসিডেন্টক এড্ৰেছ কৰি দিব লাগিব হোল অফিস বিয়ন্ড হিজ টাৰ্ম আনটিল হিজ সাকসেসৰ assumes charge to prevent কি ইন্টাৰেগনাম সেম বস্তুৱে প্ৰেসিডেন্টৰ কাৰণে যেটো গভৰ্ণৰ কাৰণে একেটাই যে সাকসেসৰ নহালৈকে সাকসেসৰ পজ দেৰি কৰিলে এসপ্তাহ সো এসপ্তাহ এক্সট্ৰা গভৰ্ণৰ তেওঁ হৈ থাকিব পাৰিব no arrest এটো বহুত বেছি ইম্পৰ্টেন্ট no arrest under article 3613 এটো আৰ্টিকেলৰ ওপৰতে আমাৰ আজি বিষয়টো no arrest or imprisonment process can be issued against the president or governor during their term of office তেওঁ অফিসত থকালৈকে তেওঁ কোনো arrest নহব কোনো imprisonment নহব 361 32 হৈছে গছ 62 হৈছে sticks গছত যদি sticks মাৰি দিয়ে কি হ'ব সানটো ওলাই আহিব আৰু এই সানটো কি হৈছে গভৰ্ণৰ বা প্ৰেসিডেন্টৰ এনেকৈ মনত ৰাখক সো গভৰ্ণৰ প্ৰেসিডেন্টে যদি গছলে sticks দলিয়াই দিয়ে তেতিয়া সান ওলাই আহিব এই সানৰ ভিতৰটো প্ৰেসিডেন্ট আছে ঠিক আছে protection from civil proceedings 361(4) এ কৈছে যে no civil lawsuits can be filed civil lawsuit file কৰিব নোৱাৰে against them during their term of office for any personal acts until 2 months after giving them written notice 2 months written notice দিব লাগিব President and governor removal keneke hoy the constitution does not lay down any grounds upon which a governor may be removed by the president kunu grounds nai kintu apnaloke president ground to gom pai president ground whole violation of the constitution hetu hoy kintu governor kunu grounds nai eni gusai dibo pare article 361 of the constitution that deals with immunity to the president and governors sun to sui dibo parise karon ki immune hoy ase eku no hoy hujjo to sui dile mane they shall not be answerable to any court for the exercise and performance of the powers and duties of his office kotu answerable no hobo
to any court for the exercise and performance of the powers and duties of his office. Nijor kam to korute, nijor duties bur jeta koribo, tetia teo kotu kaku jawab dibo nalage. Kunu courtot goi pine explain kobo nalage. Immunities under Article 361, non-answerable to courts. Article 361(1) states that they are not answerable to any court for the exercise of their powers and duties or for any act done in the exercise of those powers and duties. Kunu courtok uttor dibo nalage. Protection from criminal proceedings under Article 361(2). Under Article 361(2) ki hoy, no criminal proceedings against the president or the governor of a state in any court during his term of office. Kunu criminal office kunba president jogaba murder koi die tetia kunu criminal proceedings there against that no hoy. Ki bohia no president hob hole mane. Supreme Court judgment ki koise. Rameshwar Prasad versus Union of India case 2006 ki koise, the president acknowledged the governor's complete immunity under Article 361(1). 361(1) to ki asile criminal proceedings for constitutional action. So no, so 361(1) to asile kunu courtot jawab dibo nalage, hetu asile 2 to asile apna criminal proceedings. Allowed judicial scrutiny for malified actions. Ki hoise judicial scrutiny kobo paribo jodi malified action hoy, okman jodi okon malified bile ki bile ko, malified mane hob apnar suppose bad action jodi hoy, jodi bostu tu beya na dekha jay, hetu hobo tetia hale judicial scrutiny hobo, otherwise dorkar no hobo. Madhya Pradesh High Court 2015, in Vyapam scam case, the court ruled that Governor Ram Naresh Yadav had absolute protection under Article 361(2) from malicious publicity while in office. 361(2) to asle gom by criminal eku case hobo noite against that. State of UP versus Kalyan Singh case, the Supreme Court held that Kalyan Singh, the then governor of Rajasthan, was entitled to immunity under Article 361 while in office. Telangana High Court judgment ki koise that there is no express or implicit bar in the constitution which excludes the power of judicial review in respect of an action taken by the governor. So yahat ako 2024 ki to judgment aise, etu bahut interesting hoy. Koise judicial review JR thakibo boli koise. There is no express or implicit bar in the constitution which excludes the power of judicial review in respect of an action taken by the governor. So judiciary salijari sabo paribo ghotona bur ki hoy ase, so hetu mana koribo nwaribo boli koise. ঠিক আছে, রেকমেন্ডেশন কি আছে, সরকারি কমিশনে কি রেকমেন্ডেশন দিছে, যতে গভর্নর আহি যায় ততে সরকারি কমিশন আমি দিবই লাগিব, এটো 5 স্টার এটা কমিশন হয়। 1983 কমিশন হয়, কিন্তু আপোনালোকে 2024 তো আপোনালোকে ইয়াৰ রেকমেন্ডেশনস আপোনালোকে লিখিব লাগিব এক্সামত যদি আপোনালোকে টপ ৰ্যাঙ্ক পাব আছে। সো কোৱালিটি কেনেকৈ ইমপ্ৰুভ কৰিব, এনএমএছ ৰেগুলাৰ চাওক, আপোনালোকৰ আনসাৰত যি জাজমেন্টস লাগে, যি স্কিমস লাগে হেবু কোপা আনিব, ফ্যাক্টস ফিগাৰস যেটা কোপা আনিব এনএমএছ ৰ পৰা। সো আপোনালোকে মিস নকৰিব এদিনো। The governor should be appointed by the president after consulting the chief minister of the respective state. Governor কেতিয়া appoint কৰিব প্ৰেসিডেন্টে after consulting chief minister, এটো recommendation দিছে সরকারিয়া কমিশনে। So what measures would you suggest বুলি লিখিব। So কেতিয়া আপোনালোকে নিজে মনৰ পৰা ভাবি সাজেশনস দি নাথাকিব, ঠিক আছে। কোনো নিদিয়ে যিসকলে সিভিল সার্ভিসৰ কাৰণে প্ৰিপেয়াৰ কৰে। your suggestions মানে এইবিলাক সরকারিয়া কমিশন বুলি ক'ব, according to ARC বুলি ক'ব, according to UN UNESCO কিবা ৰিপৰ্ট এনেকুৱা ধৰণৰ এনেকৈ আপোনালোকে ক'ব লাগিব your recommendation বুলি ক'লে, বা your ideas বা views, give suggest measures বুলি ক'লে। Discretionary powers should be exercised sparingly and judiciously. যিকিটা discretionary powers আছে ন গভৰ্ণৰৰ, সেইকিটা যধে মধে যেতিয়া তেতিয়াই ইউজ কৰি থাকিবলৈ নাই কোৱা, বুজিছে। একদম sparingly, কেতিয়াবা কাট চিট হে
কাটছিতহে আপুনি ইউজ কৰিব লাগিব এভয়েডিং এনি একশনস দ্যাট মাইট আন্ডাৰমাইন দ্য ডেমক্ৰেটিক প্ৰসেস সো এইবিলাক ডিসক্রিশনারি পাওয়ার যদি বেশি ইউজ করে ডেমোক্রেটিক প্রসেসটো নাইকে হৈ যায় নহয় আমি আমাৰ ডিসিশনবোৰ লবলে কি কৰিছো ৰিপ্ৰেজেন্টেটিভস পঠাইছো নহয় এমএলএ তেওঁলোকে আমাৰ হৈ ডিসিশন লব সো আমি এনেকুৱা ধৰণৰ ডিসক্রিশনারি পাওয়ার বিলাকে এই এমএলএ বিলাকৰ পাওয়াৰবোৰ নাইকে কৰি দেনা আমাৰ প্ৰতিনিধিৰ পাওয়াৰ নাইকে কৰি দে তাৰ মানে কি ডেমোক্ৰেটিক প্ৰসেসটো আন্ডাৰমাইন কৰা হয় পুঞ্চি কমিশন 2007 recommended the deletion of the phrase during the pleasure of the president. Is it pleasure of the president to delete kobo koise suggests that the governor can be removed at the will of the central government. Central government jetia mon kore tetia teong gusabo paribo. Pleasure of the president will nokoi central government also power to di dia kotha koise. It proposed that a governor should only be removed by a resolution of the state legislature, thereby ensuring greater stability and autonomy for states. So governor remove kora agote state legislature eta resolution lage boli Punchi commission koise. So a Punchi commission sarkari commission apnalage jikita recommendation ase apnalage note kori rakhibo exam likhibo lagibo noy blak Mains karone practice question examine the necessity of re-evaluating the governor's immunity provisions under article 361 of the Indian Constitution. So necessity of re-evaluating governor's immunity kotha koise governor immunity ame re-evaluate kobo lage niki under article 361 of the Indian Constitution. So ami Indian Constitution kon hodai improve kori goi thakibo lage আমাৰ যেতিয়া 1950s অত যেতিয়া আমি কনস্টিটিউশন খন ইমপ্লিমেন্ট কৰিছিলো তেতিয়া প্ৰায় এতিয়া লাগে বহুতখিনি চেঞ্জ হৈছে আমাৰ ক্যাপাসিটি বহুত বেছি বাঢ়িছে সো এতিয়া আমি নতুন আইডিয়াজ আমি ইমপ্লিমেন্ট কৰি গৈ থাকিব লাগিব সমগ্ৰ শিক্ষা GS5 অসমৰ এডুকেশনৰ কাৰণে বহুত ইম্পৰ্টেন্ট কৈছে holistic development of schools teachers aru school children etu hese Samagra Shiksha scheme SSS Samagra Shiksha scheme manot thakibone apnalokor a 3-day meeting was held bili koise aru Samagra Shiksha Assamor upor ite a to apnalage bhalke sauk National Education Policy 2020 Samagra Shiksha 2021 22 বা 25 26 key benefits ki ase assisting states and UTs in universalization of education from pre-primary to senior secondary universalization mane ki all hokolue pabo education hokolue kunu ejon bad noporake heribo etia এটো আপোনালোকে কি বুলি কয় সকলো এডুকেশন পাব লাগে নে অকল কেজন মানে পাব লাগে বহুত ইম্পৰ্টেন্ট কথা কাৰণ কি এই থিওৰি টু আপোনালোকৰ যি হ'ব ন এই থিওৰি টু কাউন্টাৰ থিওৰি আছে কিন্তু এডুকেশনৰ ক্ষেত্ৰত নকৰি যদি বেলেগৰ ক্ষেত্ৰত আমি চাও সাপোজ আমি ইউনিভাৰ্সাল বেসিক ইনকাম এটা সবকে দিব লাগে নে নালাগে বুলি কলে কাউন্টাৰ আৰ্গুমেন্ট আহিব নাই নালাগে কাৰণ কি মানুহবো এলেহুৱা হৈ যাব এলেহুৱা হৈ গলে তেতিয়া জব মাৰ্কেটত প্ৰাইস তো বহুত হাই হৈ যাব কাৰণ কি জব মাৰ্কেটত কেজমান মানুহে থাকিব আৰু সেই মানুহকেজনে বহুত বেছি দাম লব নিজৰ লেবাৰৰ আৰু হেতু ললে বস্তুবিলাকৰ দামও বাঢ়ি যাব হে বুলি কোৱা হয় এতিয়া আপোনালোকে এডুকেশনৰ ক্ষেত্ৰত যদি এটো সেম কথা কয় যে এডুকেশন যদি বাঢ়ি যায় তেতিয়া জবজৰ কাৰণে কম্পিটিশন বাঢ়ি যাব আৰু কম্পিটিশন কৰিলে মানে বহুত মানুহ আনএমপ্লয়েড হৈ যাব যদি এডুকেশন টু বেছি হয় এনেকুৱা কিবা আৰ্গুমেন্ট আপোনালোকে ভাবিব পাৰে নেকি সো it's very important to think universalization of education sobe education pabo lage ne na lage etu khetrot tu etu bahut clear je sobe education pabo lage kintu universal basic income o khetrot sobe pabo lage ne na lage hetu lo controversy hoy jay support them in implementing the recommendations of NEP RTE Act 2009 emphasis on holistic
inclusive আৰু quality education quality বহুত বেছি important keyword হয় inclusive to বহুত বেছি important keyword হয় holistic চাৰিওফালৰ পৰা সব দিশৰ পৰা হেতু হ'ব সৰ্বাঙ্গীন holistic অকল পঢ়া শুনা কৰিব পাৰে একো বেলেগ ইন্টেলিজেন্স নাই খেলা ধুলা জিৰো কথা পাতিব নাজানে friends social interactions নাই অকল পঢ়া শুনা হলে মানে এটো holistic development নহব and enhancing learning outcomes of students learning to outcome to আমি চাও কি লাভ হল outcome to কি হল গুল্লা হেতু যাতে হ'ব না লাগে outcome to যাতে ভাল হ'ব লাগে এই যে পঢ়া শুনা কৰিছে আমি যে স্কুল এডুকেশন কৰিছো তাৰ পৰা আমাৰ outcome to আমি জবস পাইছো নে নাই পোৱা আমি better citizens হ'ব পাৰিছো নে নাই পোৱা নাই পৰা বহুত বেছি ইম্পৰ্টেন্ট ইকোনমিক স্ট্যাটাস আমাৰ কেনেকুৱা বাঢ়িছে ensuring equity and inclusion at all levels of school education inclusion and equity বহুত ইম্পৰ্টেন্ট হয় যাতে গুটেকিটা স্কুল এডুকেশনতে যাতে এই inclusion আৰু equity থাকে capacity building another keyword capacity building of teachers and expansion of vocational education vocational education or বৃত্তিমূলক যেটো শিক্ষা পঢ়িছে তাপা বলে একো কামে কৰিব না স্কিল ডেভেলপমেন্ট হোৱা নাই একোতে জবে না পায় কি লাভ হ'ব এটো পঢ়া শুনাটো safe learning environment and maintenance of standards in schooling provisions learning environment to safe হ'ব লাগিব আৰু standards কিছুমান আমি মেইনটেইন কৰিব লাগিব স্কুলত এতিয়া কি recommendations of NEP কি হয় foundational literacy আৰু numeracy আৰু holistic progress card HPC tracking of learning outcomes and the transition of children আৰু কমান সামি Samagra Shiksha key recommendations of NEP included key capacity building of teachers provision for bagless days and internships support for out of school children provision for activities of parak separate stipend for CWSN child with special needs CWSN girl child from pre-primary to senior secondary classes Samagra Shiksha aru key recommendation NEP included aru ketaman sao annual identification of CWSN and resource center at block level expansion of schooling facilities residential hostels KGBVs etc provision of hub and spoke model smart classrooms in school and support for Diksha smart classroom smart cities monot thakibo apnaloge support for assessment cells in SERT ekhini apnaloge important bostu khini note kori lobo aru ekita CPD important hoy parakh important hoy ekita abbreviation to apnaloge bisai lobo lagibo বহুত ইম্পৰ্টেন্ট এই দীক্ষাটো মই অকমান জানো ডিজিটেলৰ কথা কৈছে দীক্ষা ডি ফৰ ডিজিটেল আৰু ইয়াৰ ফুল ফৰ্মটো আপোনালোকে জানি লব ভালকে এইকিটা আপোনালোকৰ কামত আহিব এক্সামত Samagra Shiksha কি হয় Assam has partnered with World Bank or লগত partner কৰিছে project title supporting school education in Assam to foster leader schools through systemic changes recommended by NEP so supporting school education in Assam eto project hoy tar karone World Bank or logot partner korise overview of the achievements and challenges faced by the education department review of policies and distribution of schools discussions on potential collaboration between Department of Education and WCD Women and Child Development meeting objective ki asile the meeting aimed to share insights and strategies for improving the school education in system in Assam amar schooler jitu system hoy education system hetu ami improve kenake korim hetu objective asile ekhini apnaloge nije janibole
বুজিবলৈ এইখিনি আমি সমগ্ৰ শিক্ষানো কি হয় বুজিবলৈ এইখিনি আমি জানিব লাগে এইখিনি জানিলে আমি বুজিব পাৰোঁ কিন্তু এইখিনি এক্সামত ইমান কামত নাহিব পাৰে আপোনালোকৰ এপাৰ্ট ফ্ৰম দ্য মেইন কনচেপ্ট যে আমি ইম্প্ৰুভ কৰিব লাগে স্কুল এডুকেশ্যন চিষ্টেম আৰু তাৰ কাৰণে সমগ্ৰ শিক্ষা বুলি এটা স্কিম আছে আৰু ৱৰ্ল্ড বেংকৰ লগত কোলাবৰেশ্যন কৰি পিনে এই NEP যিবোৰ সিস্টেমিক চেঞ্জেছ আছে সেইবোৰ আমি যাতে লিডাৰ স্কুলছ এই স্কুলছবিলাকক দেখি বাকীবিলাকে যাতে ইমপ্লিমেণ্ট কৰিব পাৰে চেঞ্জেছবিলাক সেইটো কথা পতা হৈছে key discussion areas reforms and initiatives for early childhood care and education improving student learning outcomes professional development of teachers education and WCD officials women and child development adolescent well-being কাৰণ কি চাওক এই যে adolescent সময়টো puberty সময়টো স্কুলত তেওঁলোকে বেছি সময় থাকে সো এটো বহুত বেছি ইম্পৰ্টেন্ট যাতে তেওঁলোকৰ well-being to care লয় টিনেজাৰ্ছ সকলৰ কথা কৈছে data management governance আৰু accountability আহিয়ে থাকে governance আহিয়ে থাকে accountability data to আজিকালি আহিব ধৰিছে আমি এতিয়া ডেটাৰ যুগত আছো environmental and social safeguards expected outcomes ki ase the project is expected to contribute significantly to the evidence based management of government schools or management to transform hobo boli koise inviting learning centers hobo boli koise transforming them into inviting learning centers that foster both life skills for students and professional growth for teachers life skills bu bahut important manholo kotha patibo porato eta life skill hoy কাৰণ কি এটো যদি শিক্ষা সময় যদি নিহিকে কোনবাই কথা পাতিব নোৱাৰি মিলি ভুলকে কিবা এটা কৰিলে তে মৰি যাব পাৰে ঠিক আছে তেও যিমান গ্ৰোথ হ'ব আছে তেও কথা কোৱাৰ পৰা আহিব আছে সো এইখিনি বস্তু শিকাব লাগে কনভাৰসেচন কেনে কৰিব লাগে আৰু কেনেকে বিহেভ কেনে কৰিব লাগে এই গুটেখিনি বস্তু স্কুলত শিকোৱাটো বহুত বেছি ইম্পৰ্টেন্ট এইবিলাক লাইফ স্কিলছ হয় major outcomes অকল maths বা অকল এই জিওগ্ৰাফি এনেকে হিমাবদ্ধ থাকিলে নহব লাইফ স্কিলছ শিকোৱাটো বহুত বেছি ইম্পৰ্টেন্ট নহলে স্কুলৰ পৰা ওলাই মেলি গম পাব যে অকৰাই হৈ থাকিলে একো কৰিব নোৱাৰে so major outcomes include improved school environment availability of trained teachers availability enhanced school readiness improve learning outcomes increase interest in science subjects crisis management elimination of malnutrition so school or logote nutrition to bahut important karon ki apnaloge jane je ei je midday meal scheme to amar nutritioner dhyan rakhise community involvement another keyword hoy community involvement okol government e upor phalor pora sorry চেষ্টা কৰি থাকিলে নহব তলৰ ফালৰ পৰা কমিউনিটিও ইনভলভ হ'ব লাগিব ঠিক আছে এতিয়া এটো এনেকুৱা এটা কথা এটা বুজিবলৈ আমি এনেকৈ বুজো যে কিতাপ এখন পঢ়াবলৈ ভাল স্কুলত পঠাই দিছে কিন্তু ষ্টুডেন্টৰ ইনভলভমেন্ট নাই তেতিয়া অকল পেৰেন্টছে ভাল স্কুলত দিছে কাৰণ কি পেৰেন্টছৰ ডিউটি হয় তেনেকে গভৰ্ণমেন্টৰ ডিউটি হয় ঠিক আছে স্কিম এটা দিয়াৰ সুবিধা এটা কৰি দিয়াৰ কিন্তু যদি কমিউনিটি যদি ইনভলভ নহয় সো ভাবক সিম্পল কথা হয় কমিউনিটি ইনভলভমেন্ট বুলি কৈ দিলে আপোনাৰ ধৰিলক এটো কি বস্তু এনেকুৱা লাগিব পাৰে কিন্তু আপোনালোকে সিম্পল ঘৰুৱা কথা আপুনি ভাবি চাওক এটা পেৰেন্টছৰ ডিউটি আপোনাৰ স্কুলত পঠোৱা কিন্তু ষ্টুডেন্ট ইনভলভমেন্ট নাই পঢ়াওনা কৰিবলৈ মন নাই গ্ৰোথ কৰিবলৈ মন নাই সো কমিউনিটি যদি নিজৰে গ্ৰোথ কৰিবলৈ মন নাই সেই কমিউনিটিটো হাজাৰটা লাখ টকীয়া কৰোৰ টকীয়া স্কিম দিয়ক যিমানেই লাগিলে আমি মহিলা উদ্যম স্কিম বা যেনেকুৱাই নুলিয়াও সো মহিলাবিলাকে নিজে যদি ইনভলভ হৈ পিনে নিজে যদি বিচাৰি না যায় আৰু নিজে যদি নাজানে বিচাৰি যাব লাগে বুলি তেতিয়াহলে বহুত দিগদাৰ হৈ যাব কথাটো গভৰ্নেন্সৰ ৰিফৰ্মছ লাগিব এটাটো কমিউনিটি এটা গভৰ্নেন্সে যদি বলে সুবিধাবোৰ নিদিয়ে দেখিনি পইচা খাই থৈ দিয়ে তেতিয়া কোপা ৰিফৰ্মছ হ'ব কোপা আমাৰ দেখোন উন্নতি হ'ব সো এইকেইটা বস্তু আপোনালোকে মনত থাকিব বুলি আশা কৰিছো আপোনালোকে ফিল কৰিব বস্তুবোৰ
ইমেজিন কৰিব যেতিয়া ফিলিং আৰু ইমেজিনেশ্যন ইনভলভ কৰি দিয়ে আপোনাৰ ব্ৰেইনৰ 85% ব্ৰেইন আপুনি এনগেজ কৰি দিলে which is your subconscious mind আৰু তেতিয়াহে ব্ৰেইনৰ 85% এনগেজ হ'লে মানে আপোনাৰ মনতে থাকি গ'ল আৰু ৱে ফৰৱাৰ্ড বহুত ইম্পৰ্টেণ্ট হয় আনসাৰ্ছ বিলাকত ৱে ফৰৱাৰ্ড আপোনালোকে ইমানখিনি ক্ৰিটিচিজম কৰিলে এতিয়া কিনো সলিউশন কি আছে প্ৰজেক্টে কি এইম কৰিছে সাস্টেইনেবল আৰু ইম্পেক্টফুল ট্ৰান্সফৰমেশ্যন সাস্টেইনেবল আৰু ইম্পেক্টফুল ট্ৰান্সফৰমেশ্যন কিৱৰ্ড হয় ইন দ্য স্কুল এডুকেশ্যন চিষ্টেম অফ আসাম সো এডুকেশ্যন চিষ্টেম অফ আসামত সমগ্ৰ শিক্ষা এটা বহুত ইম্পৰ্টেণ্ট এটা স্কিম হয় যেটো আপোনালোকে জানিব লাগিব এজ বিউৰোক্ৰেটছ আৰু এজ এস্পাইৰেণ্টছ with the support of all education stakeholders from the state আমি সকলোৱে এডুকেশ্যনৰ stakeholders হয় কোনজনো আছে যিজন এডুকেশ্যনৰ stakeholders নহয় আমি ষ্টুডেন্টস হিচাপে stakeholder হয় এডুকেশ্যন সিস্টেমটো পেৰেন্টস সকল নিজৰ ল'ৰা-ছোৱালী পঠাইছে কাৰণে stakeholders হয় গভৰ্নমেণ্টটো ইনভলভ হয় কাৰণে গভৰ্নমেণ্ট stakeholders হয় everyone is a stakeholder in education Next hoise anti-defection law. Aru etu GS2 Indian polity karne bahut important aru The Hindu pura lua hoise. Why news? A Jharkhand Assembly speaker ki korile dujon legislatorok anti-defection law under disqualify kori dile. এটা কি হয় কিয় ডিসকুয়ালিফাই হল আর এন্টি ডিফেকশন মানে কি ডিফেকশন মানে হইছে সুইচিং পলিটিক্যাল এলিজেন্স সে ফর এক্সাম্পল কংগ্রেছৰ কোনোবা এজন এমএলএ যদি বিজেপি লে গুছি যায় তেতিয়া হেতু হ'ব ডিফেকশন ঠিক আছে When a member of a political party leaves the party and joins another party or becomes independent নিৰ্দলীয় হৈ গলেও তেতিয়াও ডিফেকশনে হ'ব এন্টি ডিফেকশন ল কেতিয়া এনেক্ট কৰা হৈছিলে 1985 52nd amendment act of 1985 10th schedule এড কৰা হৈছিলে এতিয়া 52nd to কেনেকৈ মনত ৰাখিব 5 মানে হাইভ মানে মৌমাখি বাহ আৰু জুতা সো মৌমাখি বাহত জুতা মাৰি পিনে গুছি গ'ল তেতিয়া কুকুৰাটো ওলাই গ'ল পলিটিক্যাল পাৰ্টি মেম্বাৰ এজনে এমএলএ এজনে যেটা মৌমাখিৰ বাহত জুতা দলিয়াই দিয়ে তেতিয়া হা নহয় কুকুৰা এজনে ওলাই যায় আৰু হেন মানে হল 10th schedule এটা মনত থাকিব না আপোনালোকৰ So 52nd Amendment Act 1985 to মনত ৰাখিব লাগিব আৰু 10th schedule need of this law কিয় এই লটো অনা হল আয়াৰাম গায়াৰাম so political party যাতে মানে চেঞ্জ কৰি থাকিব নোৱাৰে হেতু কাৰণে curbing money power money দি যদি এমএলএ কিনিব নোৱাৰে যাতে strengthen democracy by bringing stability to administration To make members of parliament more responsible and loyal to political parties, it was also seen as a way to promote stability and cohesion within political parties. It is key ground of disqualify hobo pare if he voluntarily gives up his membership. Nije jodi membership eri diye tetia if he votes or abstains from voting যদি তেওঁ যেটো ভোট দিব কৈছে পলিটিক্যাল পাৰ্টিয়ে যে আমি সপক্ষে ভোট দিম বা বিপক্ষে ভোট দিম সো উল্টা যদি কৰিছে বা নাই দিয়া ভোট তেতিয়াও ডিফেকশন বুজোৱা হ'ব ইন্ডিপেন্ডেন্ট মেম্বাৰ এজন নিৰ্দলীয় মেম্বাৰ এজন কি হল তেওঁ জয়েন কৰি ললে কোনোবা পলিটিক্যাল পাৰ্টি ইলেকশন জিকাৰ পিছত আফটাৰ এন ইলেকশন তেতিয়াও ডিফেকশন হ'ব exception kita বহুত বেছি ইম্পৰ্টেন্ট রুল জনাটো জেনেকে ইম্পৰ্টেন্ট exception to আৰু বেছি ইম্পৰ্টেন্ট যদি 2/3 মেম্বাৰ যদি গুছি যায় বেলেগ এটা পাৰ্টিলে তেতিয়া একো প্ৰবলেম নাই বুলি কৈছে তেতিয়া একো প্ৰবলেম নাই আৰু ইফালে যি সকল থাকি গল not accepted the merger আৰু opts to function as a separate group তেতিয়াও একো প্ৰবলেম নাই আৰু যদি কোনোবাই স্প্লিট কৰি পিনে বেলেগ পাৰ্টি জয়েন নকৰে
কিন্তু স্প্লিট হৈ গ'ল পাৰ্টিটো হেতু হ'ব পাৰে হেতু ডিফেকশ্যন ল আণ্ডাৰত নাহিব ঠিক আছে সো ডিসাইডিং অথৰিটি কোন হ'ব স্পিকাৰ বা চেয়াৰম্যান ঠিক আছে আৰু এই বস্তুটো 5 star important his or her decision is final আৰু cannot be challenged by in any court বহুত বেছি important 5 star এইটো ওপৰত প্ৰশ্ন আহি গৈছে আৰু আগলৈও আহি থাকিব আৰু প্ৰিজাইডিং অফিচাৰ ৰুলছ বনাব পাৰিব 10 শিডিউল টু ইফেক্টিভ কৰিব হলে এটা ক্ৰিটিসিজম বোৰ চাইল পটককে freedom of legislators to follow their conscience এই যে জনপ্ৰতিনিধি এজন কিমান জন মানুহে চুজ কৰি পঠায় হয়নে কিমান জন মানুহক ৰিপ্ৰেজেন্ট কৰে আৰু তেওঁলোকৰ হকে তেওঁ কেতিয়াও মাত মানিব নোৱাৰিব যদি পাৰ্টিয়ে এগেইনষ্টত যেটো কয় হেতুৱে শুনিব লাগিব তেওঁ নিজৰ বিবেকত তেওঁ কাম কৰিব নোৱাৰিব সো ফ্ৰীডম টু নাই আৰু তেতিয়া হলে ডেমক্ৰেসিটো কেনেকৈ থাকিলে ডেমক্ৰেসিত কোৱেশ্চন মাৰ্ক লাগি যোৱা নাই নে বাৰু gives parties a strong incentive to exert control over their members to discipline those who step out of line so party against কোনো যাব নোৱাৰিব তেতিয়া হলে politicians may form their own parties or join existing small parties leading to a fragmentation of the party system to bhag হৈ যাব এটি anti-defection law আৰু কি আছে controversial role of the speaker undermining representative democracy hetu kotha ami already patilu the law has been criticized for its ambiguity aru lack of transparency ambiguity mane clear na hoy ki meaning hoy ta bele meaning uliabo pari aru transparency nai judicial observations bu sao Kihoto Holohan versus Jakilu and others in this case Supreme Court upheld the constitutionality of the law a judicial judgments bilak apnalage quote koribo lagibo so bahut besi important Ravi Nayako ki kole je legislative body can disqualify an elected representative for defection tar pisot G Vishnupad versus Speaker of Tamil Nadu Assembly ki kole je decision of speaker is final and cannot be challenged in a court of law anti-defection law support korile etia suggestions give your suggestions bili kobo jetia apnalogo suggestions ekebare ni dibo second ARCA ki suggest korise karon ki ei je reforms commission bahut kejon bigyo manhu teoloke বহুত স্টাডি কৰা পিছত তেওঁলোকে স্টাডিটো মাৰে সো যদি আপোনালোকে উইদাউট এনি স্টাডি আপোনালোকে কৈ দিয়ে যে মই ভাবো যে এনেকুৱা হ'ব লাগে হেতুত আপোনালোকে 0 মাৰ্কস পাই যাব কিন্তু যেতিয়া সেকেন্ড ARCA এনেকে কৈছে বুলি ক'ব তেতিয়া আপোনালোকে ভাল মাৰ্কস পাব আৰু কোৱালিটি আনসাৰ্স হেতুকে ক'ব যত আপোনালোকে give your suggestions বুলি ক'লে আপোনাৰ নিজৰ suggestions নহয় সেকেন্ড ARCA কি কৈছে হেতু ক'ব লাগিব আৰু disqualification of members on grounds of defection should be decided by president governor ita kune decide kori ase speaker e decide kori ase ba chairman e on the advice of election commission teneke he decide koribo lage boli koise defection cases bilak aru kisman case of defection allow koribo koise jote political party merges with another party when a member is expelled from their party enko khetrot defection allow koribo koise kunba ta dol বেলেগ এটা দলৰ লগত লগ হল তে এজন দুজন জি থাকি গল তেওঁলোকে বেলেগ পাৰ্টি যদি জয়েন কৰে তেতিয়া হেতু এলাউ কৰিব কৈছে বা এজনক যদি নিষ্কাশিত কৰা হল উলিয়াই দিয়া হল তেতিয়াও তেওঁ যদি বেলেগ পাৰ্টি জয়েন কৰে হেতু কৰিব দিব লাগে বুলি কোনে কৈছে সেকেন্ড ARCA কৈছে টাইম বাউন্ড ডিসিশনস লব লাগিব নহলে বহুত দীঘলীয়া হৈ যায় প্ৰক্ৰিয়াটো judicial recourse লবলো পাৰিব লাগিব বুলি কৈছে যে ডাইৰেক্ট appeal allow কৰিব লাগে বুলি কৈছে সুপ্ৰিম কোৰ্ট বা হাই কোৰ্ট in certain cases যাতে এটা additional safeguard পায় against arbitrary decision উল্টা পুল্টা কে লোৱা decision against safeguard পাব পাৰে মেইন সকাৰণে practice question লৈ লওক identify and discuss the challenges associated with anti-defection law proposed reforms এয়া হদলে না proposed reforms এটা আপুনি নিজৰ মনৰ মতে reforms দিলে নহব আকৌ to address the concerns related to the law to আপোনালোকে try কৰিব already ইয়াৰ যিখিনি সমল আপোনাক দিয়া হৈছে
Next, INS Brahmaputra, South. Picture speaks 1,000 words. GS3 security কাৰণে important Indian Express আহিছে INS Brahmaputra. বিহিছেনে কিমান ধুনীয়া এখন INS Brahmaputra. INS মানে কি হয়? Indian Navy ship. Simple হয় INS Brahmaputra. তাৰমানে Indian Navy ship. এটা কিয় এইটো আহিছে নিউজত? এয়া দেখিছেনে কি হ'ল INS Brahmaputra? বহুত দুখ লগা অৱস্থা. The Indian Navy's INS Brahmaputra warship docked at Mumbai dockyard for refitting overturned হৈ গ'ল আৰু এটা fire broke out. জুই লাগি গ'ল আৰু overturn হৈ গ'ল. INS Brahmaputra ওপৰত সুধিব পাৰে সেইকাৰণে প্ৰিলিমছত প্ৰশ্ন. INS Brahmaputra হৈছে first of the indigenously built মানে ভাৰততে বনা. Make in India. Brahmaputra class guided missile frigates. এই সৰু ships বিলাকক frigates বুলি কোৱা হয় আৰু guided missile ইয়াৰ পৰা লঞ্চ কৰা হয়. এতিয়া আপোনাক সুধিব যে এই Brahmaputra class নো কি হয়? এই যেনেকে Mercedes যে গাড়ী এখন আছে নহয় গাড়ী কোম্পানী এটা তাত যে S class C class এনেকে থাকে যে সো এটা মানে ক্যাটেগৰি অফ এটা ডিজাইন বুলি ক'ব পাৰে. সো এটা ক্যাটেগৰি অফ শিপ হেতু Brahmaputra class বা বেলেগ নদীৰ নামত হয়তো থাকিব পাৰে ক্লাसेस বিলাক. সো যেনেকে the class next to ships INS Betwa আৰু INS Bias একে Brahmaputra classৰে হয়. Where similarly given river names, INS Brahmaputra is the class leadership. Classৰ lead ship হয়. সেইকাৰণে নামটো Brahmaputra class বুলি দিয়া হৈছে. আৰু কোনে বিল কৰিছিলে? State run Garden Rich Shipbuilders and Engineers Limited. State run government run কৰে Garden Rich Shipbuilders and Engineers Limited. It was commissioned into Indian Navy in April 2000 or 2024 yeah jui lagi enko obostha hoi gol. Next is a Vishnupad temple art and culture karone important Indian Express ot ahise wine news. Finance Minister announced korile je corridor projects Vishnupad temple karone Gayat ase aru Mahabodhi temple ar Bodh Gaya Bihar yar majot corridor projects hobo. Vishnupad temple is in the state of Bihar and dedicated to Lord Vishnu. Vishnu hobo lagibo. It was built in 1787 on the orders of Queen Ahilyabai Holkar of Ahmednagar on the banks of the Falgu River. Vishnupad temple eya sobi dekhise Mahabodhi temple stands to the east of Mahabodhi tree where Gautam Buddha is believed to have attained nirvana. So Mahabodhi tree tolote Gautam Buddha enlightenment paisile Bodh Gayat hekarne a temple to Bodh Gayat ase aru Niranjan river agorkhon Falgu river ekhon Niranjan river. It was recognized as a UNESCO World Heritage Site in 2022. So আপোনালোকে মোক এটা লেটেস্ট নিউজ এটা কক লেটেস্ট এন্ট্ৰি টু ওয়ার্ল্ড হেৰিটেজ সাইট আমাৰ অসমৰ পৰা কিবা আছে নেকি বাৰু আপোনালোকে জানিছে নেকি বাৰু কমেন্ট কৰি মোক জনাওক Mahabodhi temple আপোনালোকে দেখিছে Mahabodhi temple complex is the first temple built by Emperor Ashoka in 3rd century BC and the present temple dates from the 5th to 6th centuries 500 600 century a temple to jitu etia dekhile kintu prothom temple build korisile Emperor Ashoka 3rd century BC 300 BC build korisile pisot hetu ki jani dhongkho hoy gol ako ekhini asile amar aji NMS or aru kotha aru atia amar lucky winner contest গম পাইছে আপোনালোকে জিটু কন্টেস্ট উত্তৰ দিব পাৰিলে শুদ্ধ উত্তৰ দিব পাৰিলে আপোনালোকে পাব পাৰে 500 টকা আৰু এভৰি ডে আমাৰ এই লাকি উইনাৰ কন্টেস্টৰ বিজয়ী নাম ঘোষণা কৰা হয় এলিজিবিলিটি হৈছে সাবস্ক্ৰাইবাৰ হ'ব লাগিব আৰু গুগল ফৰ্ম এখন দিয়া হৈছে কমেন্ট সেকশনত হেখন ফিল আপ কৰিব লাগিব যদি অলৰেডি ফিল আপ কৰি থৈছে তেতিয়া টেনচন নাই Which mudra was exhibited by Buddha while preaching his first sermon at Sarnath? Abhay mudra,
ভূমি স্পৰ্শ মুদ্ৰা বজ্ৰ মুদ্ৰা ধৰ্ম চক্ৰ মুদ্ৰা প্ৰশ্নটো শুদ্ধ উত্তৰ আপোনালোকে কমেন্ট কৰি জনাব আৰু যদি আপোনালোকে ভিডিওটো ভাল পালে সো প্লিজ লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আমাক কন্টাক্ট কৰিব হলে এইকেইটা নাম্বাৰছ আছে আজিলৈ ইমানেই জয় অসম